Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আছো মই পাকঘৰত আৰু ভাতৰ যোগাৰ কৰিবলৈ লৈছো কিন্তু ভাতৰ যোগাৰ কৰাৰ লগতে আজি মই বহুত ধুনীয়া এবিধ আচাৰ বনাম যেটো আপোনালোকৰ সৈতেও মই শেয়াৰ কৰিম বুলি ভাবিছো মই আজি ভোট জলকীয়া আচাৰ বনাম বুলি ভাবিছো যেহেতু বৰ্তমান সময়ত ভোট জলকীয়া এভেইলেবল হয় আৰু বহুত বেছি বজাৰত ভোট জলকীয়া ওলাইছে মই বাৰু বেছি আনা নাই 20 টকা মানৰে আনিছো কাৰণ কমকৈ বনাম বুলি ভাবিছো যদিহে আপোনালোকে বেছিকৈ বনায় বেছিকৈ ভোট জলকীয়া আনিব পাৰিব কাৰণ এতিয়া বহুত বেছি এভেইলেবল হৈ আছে ভোট জলকীয়া ইমান বজাৰত ওলাইছে না ভোট জলকীয়া দেখিয়ে ভাল লাগিছে মানে সেইটো কথা বলক ভিডিওটো বাকিখিনি কামলৈ আগবাঢ়ো বেক কেমেৰা কৰি বাকিখিনি দেখাই দিম আপোনালোকক এইখিনি হৈছে ভোট জলকীয়া এতিয়া মই ভোট জলকীয়াখিনি ধুনীয়াকৈ ধুই কৰি ৰেডি কৰি লৈছো আৰু এতিয়া সৰু সৰু টুকুৰাকৈ কাটিম কাটি পেলাই ৰ'দত দিম কাৰণ আজি ইমান বেছি ৰ'দ দিছে এটা ৰ'দতে অলপমান লেলা যেন হ'ব তাৰ পিছত মই ভোট জলকীয়া আচাৰ বনাম বহুত কেইদিনৰ পৰা ভাবি আছিলো বনাম বুলি আজি ধুই কৰি অকনমান ৰ'দত দিও সন্ধিয়া সময়ত আচাৰ বনাম কাৰণ পানীটো মৰিলেহে নহলে আচাৰখিনি ভেঁকুৰি উঠিব পাৰে সেইকাৰণে এতিয়া ভোট জলকীয়াখিনি সৰু সৰু টুকুৰা কৰি কাটি ৰ'দত দিওঁ খিনি হৈছে মোৰ ভোট জলকীয়াখিনি কাটি মেলি ৰ'দত দি অকনমান সময় 2 ঘণ্টামান ৰ'দত দিলো অকনমান পানীটো মৰি গ'ল জলকীয়াৰ যোনটো পানী থাকে সেইটো মৰি গ'ল আৰু এতিয়া এই সৰু ঘি বুটল আছিল এটো যেহেতু চিচাৰ বুটলত আচাৰ থলে ভাল গতিকে মোৰ ওচৰত বেলেগ চিচাৰ বুটল নাই সেইকাৰণে মই এই ঘি বুটলটোকে ধুনীয়াকৈ ধুই কৰি অকনমান ৰ'দত দিলো ৰ'দত দিয়াৰ পিছত এতিয়া ভোট জলকীয়াখিনি ধুনীয়াকৈ সুমাই দিলো বুটলৰ ভিতৰত আৰু এপিনে এতিয়া এখিনি তেল গৰম কৰি আছো আৰু তেল গৰম কৰোতে তেলতে অকনমান নিমখো দি দিম মই তাৰ পিছত এই ভোট জলকীয়াৰ লগত মিক্স কৰি দিম ভোট জলকীয়া আচাৰ বুলি ক'লে বহুত কিবা কিবি মানে কি মছলা পাতি দিয়াৰ প্ৰয়োজনো নাই যেহেতু ভোট জলকীয়া এটা নিজা গোন্ধ আছে বা নিজা সোৱাদ আছে বেছি মছলা পাতি মিক্স কৰিলে সেই জলকীয়াৰ যোনটো গোন্ধ বা সোৱাদ সেইটো নাইকিয়াহে হৈ যায় গতিকে মানে বেছি মছলা পাতি মিক্স নকৰাই ভাল আৰু এপিনে এটা তেলখিনি গৰম হৈ গ'ল আৰু নিমখো অলপ মিক্স কৰো তেলতে কাৰণ ভোট জলকীয়া যেতিয়া মই ৰ'দত দিছিলো তেতিয়া নিমখ দিয়া নাছিল আৰু খুব বেছি ৰ'দত দিয়া নাই যেহেতু আজি ৰ'দটো কাঢ়া হয় ৰ'দটো সেইকাৰণে 2 ঘণ্টামান ৰ'দত দিছিলো অকনমান পানীটো মৰি গ'ল তাৰ পিছত ইয়াত ভৰাই দিলো আৰু মানে ইমান ডিঙিত ধৰিছে মানে যোনটো ফুটা খৰাহিত মই ৰ'দত দিছিলো কাটি মেলি বলে তো এতিয়া এয়া 1 চামুচ নিমখো দি দিছো নিমখটো নিজৰ ইচ্ছামতে দিব পাৰে কাৰণ নিমখ মানে ভোট জলকীয়া যিমানখিনি হয় সেই হিচাপত নিমখটো দিলে হ'ল মই তেলখিনি গৰম কৰোতে নিমখখিনি দি দিছো যেহেতু আগতীয়াকৈ মই ভোট জলকীয়াত নিমখ খানা নাছিলো সেইটো কাৰণে আপোনালোকে কিন্তু আগতীয়াকৈ ভোট জলকীয়াত নিমখখিনি খানি ল'বও পাৰিব মই যেহেতু নিমখ খানা নাছিলো মানে আজি ইমান বেছি জলদি হৈছে আলহী অহাৰ কাৰণে ভাতো বনাব লাগে এপিনে ভোট জলকীয়াখিনিও কাটি ললো আচাৰ বনাম বুলি সেইকাৰণে মানে জলদি নিমখ খানিবলৈ ৰখি গ'ল সেইকাৰণে মই তেলতে দি দিছো নিমখখিনি কোনো কথা নাই যিকোনো পকাই নিমখখিনি দিলে হ'ল তাৰ পিছত এতিয়া অকনমান তেলখিনি ঠাণ্ডা হ'ব দিম নিমখখিনি মিক্স কৰাৰ পিছত আৰু অলপ ঠাণ্ডা হ'লে এইখিনি জলকীয়াখিনি মানে কি ভৰাই দিম আৰু ভোট জলকীয়া মই এটা ফুটা খৰাহিত মেলি দিছিলো ৰ'দত কিন্তু ভোট জলকীয়াখিনি বুটলত ভৰোৱাৰ পিছত খৰাহিটো ধুব যাওঁতে ইমান বেছি খৰাহিটোত পানী ঢালাৰ লগে লগে ইমান বেছি মানে ডিঙিত ধৰিছে থাকিব পৰা নাই মানে ইমান বেছি ডিঙিত ধৰিছে মোৰ যেহেতু আগতে তেতেলী আচাৰ বনোৱা হৈ আছিল তেতেলী আচাৰ বনোৱা ভিডিওটো আপোনালোকক দিছিল যদিহে চোৱা নাই গৈ পেলাই চাব পাৰিব মোৰ চেনেলত আপলোড কৰা হৈ আছে এইখিনি মোৰ তেতেলী আচাৰখিনি চাওকচোন কি ধুনীয়া হৈ আছে তো ইয়াৰ পৰাই তেতেলী 2 পিচ মান মই ভোট জলকীয়া লগতো ভৰাই দিম তেল দিয়া সময়ত কাৰণ তেতিয়া টেঙা ভাৱটো থাকিব অকনমান ভোট জলকীয়া আৰু জলকীয়াখিনি ধুনীয়াকে মজি যাব আৰু খাবলৈ বহুত টেষ্টি হ'ব সেইকাৰণে আৰু বেছি বেলেগ মছলা পাতি ব্যৱহাৰ নকৰো কিন্তু যেতিয়া মই তেতেলী আচাৰ বনাইছিলো তেতিয়া কিন্তু ধনিয়া গুৰি বগাজিয়া গুৰি ধুনীয়াকৈ ভাজি গুৰি কৰি তাত মিক্স কৰিছিলো আৰু জলকীয়াও আছিল লগতে এয়া বুটলটোত ধৰিব পৰা গৈছে জলকীয়াও আছে ভিতৰত এয়া তো এটা হলিক্সৰ বুটলে আছিল আগৰ দিনৰ হলিক্সৰ বুটল আছিল চিচা বুটল যি পাইছো তাতে ভৰাইছো কাৰণ আচাৰ বস্তুটো চিচা বুটল ৰাখিলে বেছি ভাল হয় সেইকাৰণে কিন্তু ৰ'দত দিওতে অকনমান হেনাখন হাতৰ পৰা বাগৰি পৰিছিল তেতিয়া আৰু এই মুখখনে ফাটি গ'ল যিকি নহওক তেনেকৈ ৰাখিছো আৰু যেহেতু বেলেগ চিচা বুটল নাই আৰু মোৰ ভোট জলকীয়াখিনি যেহেতু কম 20 টকাৰ মানহে গতিকে এইটো ঘি বুটলটোতে হৈ গৈছে আৰু বেছি হলে বেছি ডাঙৰ বুটল লাগিব এতিয়া নিমখ আৰু তেলখিনি অলপ ঠাণ্ডা হলে ভোট জলকীয়াখিনি ভৰাই দিম এতিয়া দেখিলে নহয় তেলতে নিমখখিনি দিলো নিমখখিনি দিয়াৰ পিছত এয়া 3 ফুটা নহৰু লৈছো থেতালি পেলাই এয়া
নহৰু 3 ফুটা লৈছো থেতালি পেলাই একদম গুৰি কৰি দিয়া নাই অকনমান থেতালি লৈছো আৰু এতিয়া তেলতে দি দিছো অকনমান আৰু দি গেছটো বন্ধ কৰি দিছো একদম পুৰি যাবলৈ দিয়া নাই জাস্ট দিছো গেছটো অফ কৰি দিলো এয়া দিয়ে লগতে অফ কৰি দিছো আৰু এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হোৱাৰ পিছত ভোট জলকীয়াখিনিৰ লগত মিক্স কৰি দিম এনে ধৰণে থলে বহুত বেছি ভাল লাগে খাই আৰু 3 ফুটা নহৰু মই তেলত দি দিছো আৰু 3 ফুটা নহৰু কেঁচাই মই পিচি পেলাই ভোট জলকীয়াখিনিত ভৰাই দিম তেতিয়া খাবলৈ টেষ্টি হ'ব বেছি আৰু 2 ফুটা এতিয়া তেলখিনি ঠাণ্ডা হৈ গ'ল তেলখিনি ভোট জলকীয়াৰ লগত মিক্স কৰাৰ আগতে এয়া কেঁচা নহৰু লৈছো 3 ফুটা এয়া 3 ফুটা কেঁচা নহৰু লৈছো কেঁচা অকনমান থেতালি লৈছো বেছিও থেতালি লোৱা নাই আৰু 3 ফুটা যেহেতু তেলতে দি দিছো এতিয়া ফাৰ্ষ্ট নহৰু কিফুটা ইয়াতে ভৰাই দিও এতিয়া নহৰু কিফুটা দিয়াৰ পিছত এই চুৰিখনৰ আগটো দিয়ে হেচি দিছো মই ভিতৰলৈ সোমাই গৈছেগে এতিয়া আৰু এতিয়া তেতেলি দি দিও 2 ফুটামান এয়া তেতেলি দি দিও তেতেলিখিনি চাওকচোন কি ধুনীয়া হৈছে দেখোতে খাও খাও লাগি আছে তো তেতেলি দি দিছো ভৰাই আৰু এতিয়া লাহে লাহে ঠাণ্ডা হৈ গ'ল যেহেতু তেলখিনি ওপৰৰ পৰা লাহে লাহে ভৰাই দিম হাতেদি ঠেলি দিওতেও ভিতৰলৈ সোমাই গৈছে বহুতখিনি এয়া বহুতখিনি খালি হৈ গ'ল এতিয়া লাহে লাহে তেলখিনি দি দিও বেলেগ বাচনটাও তেলখিনি বাকি নাথাকো এই হেতাপাত দি এনে ধৰণে দিম এইপিনে এতিয়া আপোনালোকে চাব পাৰে মোৰ ভোট জলকীয়া আচাৰ বনোৱা কমপ্লিট হৈ গ'ল এতিয়া 2 দিনমান ৰ'দত দিম আৰু জলকীয়াখিনি যেতিয়া মজিবলৈ আৰম্ভ কৰিব তেতিয়া খাবলৈ বহুত বেছি টেষ্টি হ'ব বহুত বেছি টেষ্টি হ'ব আৰু আপোনালোকে এনে ধৰণে ভোট জলকীয়া আচাৰ কম সময়তে আৰু সহজ পদ্ধতিৰে বনাব পাৰে আৰু সকলোৱে ভোট জলকীয়া আচাৰ বনোৱা পদ্ধতিবোৰ বেলেগ বেলেগ কিছুমানে বগা সৰিয়হ পিচি পেলাইও বনায় কিছুমানে বাঁহৰ গাজৰ আচাৰৰ লগতো ভোট জলকীয়া আচাৰ মিক্স কৰি পেলাই বনায় মানে কি একো মিক্স নকৰিলে বেছি টেষ্টি হয় যেনেকৈ বাঁহৰ গাজ মিক্স কৰিলে এটা বেলেগ সোৱাদ আহিব বা বগা সৰিয়হ মিক্স কৰিলে এটা বেলেগ সোৱাদ আহিব কিন্তু আমি যেহেতু ভোট জলকীয়া আচাৰ বনাইছোঁ গতিকে অৰিজিনেল ভোট জলকীয়া আচাৰ বনোৱাই ভাল বেলেগ বস্তু মিক্স নকৰাটোৱে ভাল মোৰ মতে আৰু বেলেগ বস্তু মিক্স কৰিলে সোৱাদটো বেলেগ হৈ যায় যেহেতু ভোট জলকীয়াৰ নিজা গোন্ধ আৰু সোৱাদ আছে গতিকে অকল ভোট জলকীয়া আচাৰ বনোৱাটোৱে মোৰ মতে ভাল হয় কাৰণ আমি ভোট জলকীয়া যেহেতু আচাৰ বনাইছোঁ ভোট জলকীয়া সোৱাদটোৱে ল'ব লাগে আপোনালোকেও যদি এই পদ্ধতিটো ভোট জলকীয়া কেতিয়াও আচাৰ বনোৱা নাই এবাৰ ট্ৰাই কৰি চাবচোন খুব ধুনীয়া হয় এই পদ্ধতিটো খাবলৈ বহুত বেছি টেষ্টি হয় আৰু এনেধৰণে কম সময়তে আৰু সহজ পদ্ধতিৰে বনাই আপোনালোকে বহুত দিনলৈ সংগ্ৰহ কৰি খাব পাৰিব কোনো ধৰণৰ ভেঁকুৰ নুঠে বেয়া নহয় বহুত ধুনীয়া হৈ থাকে হিচাপত বা যিমানখিনি জলকীয়া হয় সেই হিচাপত লৈ ল'ব বা নিমখখিনিও সেইটো জোখতে ল'ব আৰু 3-4 ফুটামান নহৰু যদি থেতালি পেলাই তেলত দিয়া যায় বহুত ধুনীয়া গোন্ধ ওলায় আৰু এইখিনি যেতিয়া মজিবলৈ আৰম্ভ কৰিব বা অকণমান টেঙা যদি মিক্স কৰে খুব ধুনীয়া লাগে ভোট জলকীয়া আচাৰটো খাই আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পালে জনাব আৰু আপোনালোকে ভোট জলকীয়া আচাৰ যদিহে বনাইছে কেনেধৰণে বনাইছে ক'বচোন তো এতিয়া আপোনালোকক বেক কেমেৰা কৰি দেখাই দিলোঁ যে কিমান কম সময়ত আৰু কিমান সহজতে ভোট জলকীয়া আচাৰ বনাব পাৰি একো বস্তুৰ প্ৰয়োজন নাই মছলা পাতি একো বস্তুৰ প্ৰয়োজন নাই মাত্ৰ অকণমান তেলৰ প্ৰয়োজন তো সেয়াই ভোট জলকীয়া আচাৰ ভিডিঅ'টো কেনে পালে জনাব আৰু মোৰ ভোট জলকীয়া আচাৰ এয়া
আৰু ইয়াৰ আগতে মই তেতেলী আচাৰ বনোৱা ভিডিঅ'টো দিছিলোঁ যদি আপোনালোকে চোৱা নাই মোৰ চেনেলত গৈ চাব পাৰিব আপলোড কৰা হৈ আছে তেতেলী আচাৰ বনোৱা বহুত বেছি সহজ একেবাৰে মেহনত নালাগে যেনেকৈ ভোট জলকীয়া আচাৰ বনোৱা একেবাৰে সহজ হয় আৰু আপোনালোক যিসকলে ভোট জলকীয়া আচাৰ বনাই খাইছে কেনেধৰণে বনাই খাইছে কমেণ্টত জনাবচোন মই কিন্তু এনেধৰণে বনালোঁ কম সময়ত আৰু সহজ উপায়েৰে আৰু বহুত বেছি বস্তুৰ প্ৰয়োজন নাই যিহেতু তো আজি ভিডিঅ'টো ইমানখিনি দেখাবলৈ পাৰিছোঁ ভিডিঅ'টো কেনে পালে জনাব আৰু আপোনালোক যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু বেল আইকনটো অন কৰি ৰাখিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে বহুত নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ বাই বাই লাভ ইউ